নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেল দিব্যজ্যোতিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, মোৰ চেনেলত যদি আপোনালোকে নতুনকৈ আহিছে তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, আৰু যদি ভিডিঅ'বোৰ ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। বৃশ্চিক ৰাশি আগষ্ট মাহৰ ৰাশিফল এই মাহ শুভ হ'ব। গতিকে এই মাহত কি কি হ'ব সেইটো জনাৰ দৰকাৰ হয়। কোন গ্ৰহৰ ৰাশি পৰিৱৰ্তনে আপোনাৰ ৰাশিত কি প্ৰভাৱ পৰিব সেইটো জনাৰ দৰকাৰ হয়। 9 আগষ্টত বুধ গ্ৰহ সিংহ ৰাশিলৈ যাব। 11 আগষ্টত শুক্ৰ গ্ৰহ কন্যা ৰাশিলৈ যাব। 17 আগষ্টত সূৰ্য সিংহ ৰাশিলৈ যাব। 26 আগষ্টত বুধ কন্যা ৰাশিলৈ যাব। এই গ্ৰহ ৰাশি পৰিৱৰ্তনে আপোনাৰ জীৱনত কি প্ৰভাৱ পৰিব জানো আহক। প্ৰথমে জানো আহক বৃশ্চিক ৰাশি আগষ্ট মাহত কেৰিয়াৰ কেনে হ'ব। গ্ৰহ নক্ষত্ৰৰ স্থান পৰিৱৰ্তনৰ ওপৰত চাব গ'লে কেৰিয়াৰৰ ফালে আপোনাৰ বৃশ্চিক ৰাশিৰ জাতক জাতিকাৰ কাৰণে উত্তম ফল পাব। মংগল গ্ৰহৰ স্থিতিত আৰু বৃহস্পতিৰ জ্যোতিত কেৰিয়াৰৰ কাৰণে উত্তম হ'ব। ব্যৱসায়ী ছেল্ফ এমপ্লয়েডসকলৰ কাৰণে আগষ্ট মাহ ভাল হ'ব। ব্যৱসায়ত লাভ অৰ্জন হ'ব। নতুন কোনো ব্যৱসায় কৰিব বিচাৰিলে কৰিব পাৰে। চাকৰি কৰা ব্যক্তিয়ে নিজৰ কাৰ্যৰ ফলত প্ৰশংসাৰ প্ৰাপ্ত হ'ব। চাকৰি কৰা ব্যক্তিৰ প্ৰমোশ্যন বেতন বৃদ্ধি হ'ব পাৰে। যি জাতক জাতিকাই চৰকাৰী চাকৰি প্ৰয়াগ কৰি আছে তেওঁলোকৰ কাৰণে সুখৰ খবৰ আহিব পাৰে। বৃশ্চিক ৰাশিৰ জাতক জাতিকাৰ বৰ্তমান ৰাহুৱে উত্তম ফল দিব। বুদ্ধি বিবেকেৰে কাম কৰিলে ব্যৱসায়ত ভাল প্ৰদৰ্শন কৰিব পাৰিব। এতিয়া জানো আহক বিদ্যাৰ্থীবৰ্গৰ আগষ্ট মাহ কেনে যাব। আগষ্ট মাহ বিদ্যাৰ্থীবৰ্গৰ মিলা জোলা পৰিণাম লৈ আহিব। মাহটোৰ প্ৰথম ভাগ বিদ্যাৰ্থীৰ কাৰণে সিমান ভাল নহ'ব। মংগলৰ দৃষ্টি পঞ্চম ভাগত পৰিছে। মংগলৰ এনে স্থিতিত বিদ্যাৰ্থীৰ শিক্ষাত বাধা আহে। এনেও হ'ব পাৰে যে আপুনি অসুস্থও হ'ব পাৰে। মন চঞ্চল হ'ব, পঢ়াত মন নবহিব। কিন্তু উচ্চ শিক্ষাৰ বিদ্যাৰ্থীৰ কাৰণে সময় উত্তম হ'ব। প্ৰতিযোগিতামূলক পৰীক্ষাৰ বিদ্যাৰ্থীৰ বাবে সময় সামান্য হ'ব। তেওঁলোকৰ সফলতাও না ভাল হ'ব না বেয়া হ'ব এই সময়খিনিত। পৰিশ্ৰম কৰক, সফলতা পাব। আগষ্ট মাহত পাৰিবাৰিক জীৱন বৃশ্চিক ৰাশি কেনে যাব চাওঁ আহক। আগষ্ট মাহ পাৰিবাৰিক জীৱন মধ্যম হ'ব। সৰু সুৰা বাদ বিবাদ হ'ব পাৰে, কিন্তু কোনো ডাঙৰ সমস্যা নাহিব। চতুৰ্থ ভাগত বৃহস্পতিৰ উপস্থিতিয়ে যিটো মাতৃ আনন্দ সুখ সম্পত্তিৰ ভাগ হয়, এই ভাগত দেৱগুৰু বৃহস্পতিৰ উপস্থিতিয়ে আগষ্ট মাহত বৃশ্চিক ৰাশিৰ জাতক জাতিকাৰ সুখ দিব। পৰিয়ালত এই সময়ত সুখ আনন্দৰ বাতাৱৰণ থাকিব। ইজনে সিজনক সন্মান দিব, যাৰ কাৰণে পৰিয়ালৰ কাম সুচাৰুৰূপে হ'ব। 11 আগষ্টত শুক্ৰৰ 11 নম্বৰ ভাগত যাব, য'ৰ পৰা 5 নম্বৰ ভাগত তেওঁ চাই থাকিব, যিটো সন্তানৰ ভাগ হয়। আগষ্ট মাহত সন্তানৰ পৰা সুখ পাব। বন্ধু বান্ধৱীসকল, এতিয়া জানো হওক দাম্পত্য প্ৰেম প্ৰসংগৰ বিষয়ে। প্ৰেম প্ৰসংগত আগষ্ট মাহ বৃশ্চিক ৰাশি জাতক জাতিকাৰ কাৰণে মিশ্ৰিত প্ৰভাৱ লৈ আহিব। এই সময়ত সৰু সুৰা কথাত তৰ্কাতৰ্কি হ'ব পাৰে। ধৰক আপুনি সংগীক মাতিছে কথা বতৰা পাতিবলৈ, ডেটিং মাৰিবলৈ, কিন্তু তেওঁ অহা নাই। কল কৰিছে, তেওঁ ৰিচিভ কৰা নাই বা সময় দিব পৰা নাই। এনেবোৰ মতভেদ হ'ব পাৰে। মতভেদ হ'ব এনে কাৰণত ধৈৰ্য ৰাখক, সুখ আহিব। শুক্ৰ স্থান পৰিৱৰ্তনৰ ফলত যি বাদ বিবাদ হৈছিল সেইসমূহ নাইকিয়া হৈ পৰিব মাহৰ শেষৰ ফালে। আকৌ প্ৰেমত ৰোমাঞ্চ ভৰপূৰ হৈ পৰিব। ভ্ৰমণত যাব পাৰে, কাৰোবাক প্ৰেম কৰি আছে তেন্তে প্ৰপ'জ দিব পাৰে। নতুন সংগী অহাৰ সুযোগ। বিবাহিত জাতক জাতিকা প্ৰেমী যুগল নিচিনাটো নহয়, তথাপি মোটামুটি হ'ব। ৰাহুৰ সপ্তম স্থানত থকাৰ কাৰণে বিবাহিত ব্যক্তি ঠিক ঠাক থাকিব। এনে সময়ত জীৱনসংগীৰ সহায়ত ব্যৱসায়ত লাভ হ'ব, দাম্পত্যত মধুৰতা আহিব। আগষ্ট মাহত বৃশ্চিক ৰাশিৰ মানুহৰ আৰ্থিক স্থিতি অইন মাহকেইটাতকৈ ভাল হ'ব। আয়ৰ স্ৰোত বাঢ়িব। যোৱা লটাৰীৰ নিচিনা উৎসৰ পৰা টকা অহাৰ চান্স আছে। পৰিয়াল আৰু বন্ধু বান্ধৱৰ সহায়ত মাহৰ শেষত আৰ্থিকত ভাল ফল দেখাব পাৰিব। ফচি যোৱা পইচাও ঘূৰাই পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। চৰকাৰী কাম কাজৰ জৰিয়তে ব্যৱসায়ত ভাল হ'ব। পৈতৃক সম্পত্তি পোৱাৰ চান্স খৰচ নিয়ন্ত্ৰণত থাকিব, যাৰ ফলত অইন কেইবাৰতকৈ ধন সঞ্চয় কৰিব পাৰিব। আগষ্ট মাহ স্বাস্থ্যৰ হিচাপত বৃশ্চিক ৰাশিৰ কাৰণে ভাল নহ'ব। আপোনাৰ ৰাশিত কেতুৰ উপস্থিতি আছে, তাত মংগলৰ দৃষ্টি আছে। এই যুটিয়ে স্বাস্থ্যত সমস্যাই দেখা দিয়ে। শৰীৰত জ্বৰ, গা বিষ, বুকুৰ বিষ আদি হ'ব পাৰে। ডেইলি ৰুটিন চেঞ্জ কৰি থাকিব, ডেইলি লাইফ চেঞ্জ কৰক। উপায় হিচাপে প্ৰত্যেক দিন মংগলৰ 20 মন্ত্ৰ জপ কৰক। মংগলবাৰৰ দিনা ব্ৰত কৰি হনুমান পূজা কৰক, সেন্দুৰ ঢালি গা ধুব, দিন আপোনাৰ ভাল হ'ব। বন্ধু বান্ধৱীসকল, এই হৈছে আগষ্ট মাহৰ বৃশ্চিক ৰাশিৰ ৰাশিফল। যদি ভিডিঅ'টো ভাল লাগিছে
লাইক শ্বেয়াৰ কমেণ্ট কৰিব।